নমস্কাৰ, মই মাকনি। আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই মেচ বাকচৰ DIY কৰি দেখুৱাম আপোনালোকক। আমাৰ প্ৰত্যেকৰে ঘৰত মেচ বাকচ থাকেই, হয়নে? যেতিয়া মেচ বাকচটোৰ গাঁঠিবোৰ শেষ হৈ যায়, তেতিয়া আমি খালী হৈ থকা মেচ বাকচটো এনেই পেলাই দিওঁ। সেই পেলনীয় মেচ বাকচটোৰ পৰা আমি কেনেদৰে ঘৰ সজোৱা ডেক'ৰেটিভ আইটেম এটা তৈয়াৰ কৰিব পাৰোঁ আৰু ঘৰ সজাব পাৰোঁ, ভিডিঅ'টো শেষলৈকে চাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ প্ৰতিটো ভিডিঅ' উপভোগ কৰিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মেচ বাকচৰ চফা বনাবলৈ আমাক লাগে খালী হৈ থকা মেচ বাকচ, কলম এটা, কেঁচি, ফেভিকলৰ বটল এটা, স্কেল এডাল জোখ মাখৰ বাবে, কভাৰ কৰিবলৈ চফাত লাগে এনেকুৱা এখন কাপোৰ। মোৰ ঘৰত এনেই আছিলে কাৰণে মই এইখনেই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আপোনালোকৰ পচন্দৰ যিকোনো কাপোৰ ব্যৱহাৰ কৰিব পাৰে কভাৰৰ কাৰণে। খালী হৈ থকা মেচ বাকচবোৰ চব খুলি ল'ম এনেকৈ। এতিয়া এনেকুৱা মেচ বাকচটো ল'ম আৰু বক্সৰ নিচিনা এটা ল'ম। আঠাটো ইয়াত লগাম মাজত। বক্সৰ নিচিনাটো ইয়াত এনেকৈ লগাই দিওঁ। চাৰিওফালে মিলাই ল'ব যাতে এফালে ওপৰ এফালে তল নহয়, সমান হয়। ইয়াত লগাই দিম ফেভিকল আঠা, ইয়াতো লগাই দিম, আৰু এটা মেচ বাকচ লৈ আঠা দি এনেকৈ জইন কৰি দিম। হাতেৰে এনেকৈ আঠা মিলাই ল'ব যাতে চবফালে ভালকৈ লাগি ধৰে। আৰু এটা এনেকৈ খালী হৈ থকা বাকচ ইয়াত অকণমান আঠা দি লগাই ল'ম। আঙুলিৰে এনেকৈ আঠা মোহাৰি দিওঁ যাতে ভালকৈ লাগি ধৰে আঠা। এতিয়া খালী বাকচটো ইয়াত এনেদৰে জইন কৰি দিওঁ। দেখিছেনে? ইয়াতে দিম আঠা, ইয়াতো দি দিম, হাতেৰে অকণমান নোহাৰি ল'ম আঠা। মেচ বাকচটো লৈ এনেদৰে
দ্বারা জয়েন করে দিন। আর অল্প হাতে দবাই দিন। এতিয়া সেম একে প্রসেস এইটো সাইডতো করি ইয়াত দুটো মুঠা আমি বাকসে লেগে দিন। হাতে আঙুলিরে মুসিলাম আঠা। খালি বাকসটা এনেকে লই সেম তেনেদরে জয়েন করলাম লগাই দিম। মাজত এনেকে আঙুলি ভরাই অলপ দবাই দিও। সিঙ্গল সিটার সোফা বনাই দেখুন। এতিয়া ইয়াত দিম আঠা। এইটো দিম আঙুলিৰ সহায়ত মুচি লৈছোঁ এনেদৰে। এনেকুৱা এটা মেচ খালি মেচ বাকচ লৈছোঁ। এতিয়া ইয়াত এনেদৰে জইন কৰি দিম। পিছফালে এনেকে অলপ আঙুলিৰে দবাই দবাই দিব যাতে লাগি ধৰে আঠা। এইটো খুটাত আঙুলি ভৰাই এনেদৰে দবাই দবাই দিব। এতো দিল আঠা অকণমান। আৰু এটা এনেদৰে খালী বাকচ লৈ ইয়াত এইটো জোখৰে চেম ইয়াত লগাই দিম। আৰু এনেদৰে দবাই ৰাখিব অলপ দেৰি। চাৰিওফালে এনেদৰে দবাই দিব আঙুলি সোমাই সোমাই যাতে আঠাত ভালকৈ লাগি ধৰে। দেখিলেনে আমাৰ চিংগল চিটাৰো ৰেডি হৈ গ'ল। শুকাবলৈ দি টেবুলটো বনাম।
মই এনেকুৱা এটা খালী বাকচলৈ ইয়াৰ মাজত তিনি পিচ কৰি কাটি ল'ম। এক পিচ এইটো ভাগ মই এনেই পেলাই দিছোঁ, এই ছাইডৰ ভাগবোৰ ইয়াত তেনেদৰে জইন লগাম। ইয়াত দিছোঁ অকণমান আঠা ছাইডত একেবাৰে আঙুলিৰে চাৰিওফালে মিলাই ল'ম। ইয়াতো অকণমান দিছোঁ আঙুলিৰে মিলাই ল'ম চাৰিওফালে। আৰু ইয়াত এনেদৰে জইন কৰি দিম, আঠাত লগাই দিম আৰু অকণমান আঙুলিৰ হেঁচা দি দুয়োফালে অকণমান আঙুলিৰ হেঁচা দি দবাই দিম যাতে আঠা ভালকৈ লাগি ধৰে। ছেম তেনেদৰে এইটো ছাইডতো কৰিম। এনেদৰেই আমি চফা তিনি চাৰি ঘণ্টা শুকাবলৈ দিম। শুকাই গ'ল, এতিয়া ইয়াত কভাৰ কৰিবলৈ স্কেলৰ সহায়ত আমি জোখ ল'ম আৰু কাপোৰত কাটিম। স্কেলডাল এনেকৈ লগাম, একৰ পৰা এঘাৰ, ইয়াতো একৰ পৰা এঘাৰত চিন দি দিম। ইয়াতো এনেদৰে জুখি ল'ম, স্কেলটো যিমান দূৰলৈকে গৈছে দুই হাফ এনেকৈ জুখিম। ইয়াতো গৈছে দুই হাফ, দুই হাফ দুই হাফ পাঁচ হ'ল আৰু এইফালে দুই হাফ মিলাই ল'লে হ'ব ছেভেন হাফ, ছেভেন হাফলৈকে চিন দি দিম। এতিয়া কাটিং কৰিম, চিন দিয়া জেগাত কাটিং কৰিম। ইয়াত এনেদৰে কভাৰ ছাইডটো এনেদৰে জুখি ল'ম কভাৰৰ কাৰণে। শূন্যৰ পৰা পাঁচ দিছোঁ, শূন্যৰ পৰা পাঁচ ইয়াত এনেদৰে চিন দি ল'ম কভাৰত। শূন্যৰ পৰা পাঁচ ইয়াত চিন দি ল'ম, শূন্যৰ পৰা আৰু ইয়াত তেনেকৈ দীঘলকৈ জুখি ল'ম। স্কেলডাৰ যিমান দূৰলৈকে গৈছে তাৰ পৰা নলৈকে চিন দিম। স্কেলডাল যিমান দূৰলৈকে আহিছিলে
তারপরা নলৈকে চিন দিছোঁ। এতিয়া চোফাৰ ছাইডবোৰৰ ছয় পিচ কাটি ল'ম। এতিয়া চোফাৰ ছাইডটোৰ কভাৰ কাটিং কৰিবলৈ ইয়াত জুখি ল'ম। একৰ পৰা দুইলৈকে আৰু এইটো ছাইডত জুখিম শূন্যৰ পৰা তিনি হাফ। একৰ পৰা দুই দুইলৈকে শূন্যৰ পৰা শূন্যৰ পৰা তিনি হাফ। এনেদৰে ছয় পিচ কাটিং কৰি উলিয়াই ল'ম। শূন্যৰ পৰা পাঁচ, এইটো যিমান দূৰলৈকে স্কেলডাল যায় ইয়াৰ পৰা নলৈকে দিছোঁ। এফালেও কভাৰ লগাব লাগিব, সেইকাৰণে ইয়াৰ শূন্যৰ পৰা নলৈকে আৰু ইয়াত দিছোঁ শূন্যৰ পৰা পাঁচ। দুই পিচ এনেকৈ ওলাই ল'ম ছিংগল ছিটাৰৰ কাৰণে কভাৰ। শূন্যৰ পৰা আঠলৈকে দিম, শূন্যৰ পৰা আঠ ইয়াত চিন দি ল'ম। শূন্যৰ পৰা আঠ, এতিয়া এইটো ছাইড জুখিম। শূন্যৰ পৰা পাঁচ, শূন্যৰ পৰা পাঁচ।